এলাকায়। কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট। টেস্টিট না ভাই কই রূপ না পায়। সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ভিভেল সোপ অব সমঝোতা নহীঁ, হিটফিক্স কোনো মে লাগেগা তো এক ভি মচ্ছর নহীঁ বচেগা, খাটে হি গন পাওলি, নেসলে মান্স আর জুনিয়র হরলিক্স। Friday's entertainment presents. আশীর্বাদ করব খুড়া, কিবা এটা ভাবি আছো। কি ভাবি আছা? আপনি আশীর্বাদ করব। কি করা কি করা? সাংঘাতিক প্রেরণা পাইছো। কি ভাবি আছিলা নকলা যে? কম দকসুন সময় আও। ও গুয়াহাটির বা অরব ফ ও গুয়াহাটিলে যায়। কিবা অসুখ বিসুখ নাকি? ডাক্তার তালে যায়। হাই কি কথা কই হে, ও বেমার হলি হে গুয়াহাটি যায় নাকি? এ হঠাৎ যা বলে লালছে। ও মোর আসল ঘর গুয়াহাটিত বলি নাজনে নহয় ফ, ও পাহাড়ৰ ওপৰত মোৰ ঘৰ আছে। ভগবানৰ ওচৰত প্ৰাৰ্থনা জনাইছো জয়াৰ বিয়াখন হৈ যাওক। পিছে চাবলৈ অহা বহুত শুনো, বিয়াখনহে হৈ নুঠে। এইবাৰ হ'বগৈ নে জয়াৰ বিয়া? হ'ব নে এইবাৰ? মানে ছাৰ আপুনি এৰাই চলিবলৈ বিচাৰিলেও কচুৱে যদি খেদি খেদি আহি আহি নিজে নিজে গাত ধুই লয়। মানে কি কৈছে মই বুজি পোৱা? কচু ছাৰ সন্মুখলৈ চাওকচোন। আজি কি রানিম হে? শুনছি না এইটা কি রানিম? কি রানিবা? এই ভাত আনাগে কো? বিজাল ধরি না থাকবো হে, কি রান্ধা লাগে তাকে হুচ্ছু। কি কি খেলো? ভাত কাকরাল দুটামান, পটল দুটামান, আর লেসরা আছে কেইডালমান, মূলা এটা, এক ডখরা কচু আছে হে। এই কচু সাইড, বাকিবোৰ তোমাৰ এই সৰু সৰু টুকুৰা কৰি এই হেৰি কৰিবা, এমুঠি মচুৰ দালিও লগত পেলাই দিবা, বৰ টেষ্টি হয় বুইছা। এইখনকে কয় এক তৰকাৰী, আমাৰ ফালে আকৌ লেবেৰা বুলি কয় দেই, মজা হ'ব দিয়া। অ'ৰা দোস্তি বহা। এই ভৰ দুপৰীয়াখন যে পেট পেলাই পৰি আছা, আগফালে থকা কলিং বেলটো ভাল কৰি ল'ব নোৱাৰা? কিয়, ভালে আছেতো? ভালেই আছে, হেচি আছো নেবাজেহে নেবাজে। আই সেইটো বয়া হবাৰ সাত দিন মানে হ'ল জানে না, আপনার দুখন মই কইয়ে আছো হে। কেতিয়া কলা হে? এনে এনে কথাবিলাক কৈ থাকিবাচোন। কৈছো হে আপনা, পাহেছি আপনি। এ নাই কোৱা হে তুমি মোক। কোৱা বুলি মা কালি শপত খাব পাৰিবা? হা, ইমান সৰু কথাটোত কিৰা খাবা লাগে ধাই। দেখিছা দোস্তি, আমাৰ ইহঁতে, এই ইহঁতৰ নহয় ৰবা, আমাৰ এওঁ মানে পুৰা চান্স লৈ আছে। কিহৰ চান্স হে? তাৰমানে এই পাহৰা বেমাৰটোৰ সুবিধা লৈ মই নোকোৱা কথাটো কোৱা বুলি কৈ দিয়েহি। হাঁহিছা, মইহে গম পাইছো। মাই, হে মাই, এই ভদ্দীপৰ বেলাখান কিয় বাগাত দি আছা? এ এনাই বিচনাত বাগাত দি আছো। গাটো বয়া, আখুটো বয়া নহয়, মনটো বয়া নাকি? মুঠে নহয়। তে আলছা মানুহৰ দৰে কিয় বিচনাত পৰি আছা? বয়া নাপো মাই, আজি মই মুঠে নুঠো। কিয় নুঠা? মুঠে উঠিব পাৰবেন নহয়। হা, কিয়? আজি মই খানিক ৰেষ্ট ল'ম। হা, তই ৰেষ্ট ল'লি কাম বাখা কোনে কৰিব? মই ভাত ৰান্ধিব যাব লাগিব। মই ঘুমাই থাকি আপোনাক ভাত ৰান্ধিব পঠালি, অ পুতেৰে গুৱাহাটীৰ পেৰে আহি মোৰ পিঠিত ধূলা বাৰী জাকৰিব। তে ভাত কোনে ৰান্ধিব? আজি জয়াকে লগে দিম ভাত ৰান্ধিব, সুনীতাই বজাৰ কৰি খায়, জয়া দুখীয়া ঘৰৰ আপি, বজাৰ কৰিব নৰে নাই।
কাম করিয়ে খাক। যা যা ফেম ধরবা নালগে যা, ভাতরান গে বইয়া দেখা হব। একদিন রেস্ট লইসা যা। মালতীর বসার দিনত একদিনও রেস্ট নাই, আজি মই ডগরি ঘুমাম। এনে মনসন বইয়া হয়ে আছে, মুঠুতে আজি মই ডগরি ঘুমাম। হব দে, এই বুড়া কালত থকবককে ময়ে পাগত যাম। আমি বইয়া দেখা কর্ম করবা নোরু না। ও মাই, ময়ে যাম দক পাগুক, আপনি পাগুক যাব, ময়াতে ঘুমে থাকিম, বয়া দেখা হব। ময়ও বয়া দেখা কাম করবে নরু। ও শুনতা ভাই, শুনা শুনতা ভাই, মোর পিছে পিছে তো একে গেলিকা দাউত দে, মই হেতু এ বুঝি না পাও। দে হক দে, কেনাই নকর গাঁত, তুমি নহলি আকলা আকলি মই মস্ত বোর হও। তোমার বাদে গাঁত তো মোর বেলেগ বান্ধবী নাই, জানোই দেখুন তুমি। তই থাকলি মই বয়া নাপাও এ বান্দেরি, কিন্তু এনার অবস্থাটোর কথা ভাবি ফেলে মই কও। তুমি দেখুন বাজার সাজার করে দিয়ে থাকো। দেও হে বলি মোক সেথ জিয়াক বলে ভাবছে নাকি? মই খেইতারও জিয়াক ঐক্যা পু পুয়ার শক্তি মন নাই। আইজনী বহিছে, বহি আছো দক খুড়া, কিনো করব, দুই খাত দুখ কত নাই হোক, তিন মত কাহাই কুকুর ঘুমোই পাছত দেখিন মু কি কলাবা বুঝা নাই। দুই খাত দুখ নগুছে কুকুরে হাজার ভালকে কুম, তিন মত কাহাই মুখখান পাছত দেখি থাকবোয়ে। ধুনিয়া কথা কলাহে, পিছে কি দুখ হল তোমার? ভাত কাপুরত দুখ, মনত এ মুঠতে আমার হাং হয় দুখ দক, কিনো কম। আই ও দেখি বড় দুখ লগাকে কলা দেই, ভাল দরা এটা চাই বিয়া হয়ে যাওয়া, সেতু বস্তুরে তো আকাল। কি বস্তু? দরা দরা ভাল দরা নাই হে। ও রব আসুন দেই, আমার বোধে হলে কিনে কোয়া সাকসম কথা পাতি, ইতে বিয়া হম। ও বুধেদা হনা আনসলি, বুধেদার বিয়া নলি আপনার সুতিয়াদারও বিয়া ন। একদম ভালকে জানো বুঝছা, এইবোর জানি শুনি মোর মানে মাথাটো একেবারে গরম হয়ে আছে বুঝছা। সাকসুন বুধেদাক বাগরাবা পারে না, আপনারও উপকার হব, মোরও উপকার হব। প্লিজ প্লিজ, কিনো বেবেৰি বাং কথাবিলাক কৈ আছে, মই তোমাৰ স্কিনখন কি কৰিম বাৰু কোৱাচোন? মোৰ নহয় দিয়ক, অনখন স্কিন হৰা হাবিস, আমাৰ দোষটিয়ে স্কিন দুখন কিয় আনিব তুমি মোক কোৱাচোন? তোমাক মিছা কবা কি আছে হা, এখেতে স্কিনখন আনি কৰব কি? নহয় অনখন ভাঙাৰ পাছত পেহী ৰীতা মালতী ঘৰক গেল, মই খুৰাক লৈ বৈশ্যৰ দোকানত ভাত খাবা গেলো, মণ্ডল বাবুই কবাত থৈ পাহেল লাগ নেকি হাফিজ? আৰু এবাৰ ক'লে কিন্তু মোৰ খং উঠিব দেই। খং কিয় কৰে হে? দীপু বৰ্মনক স্ক্ৰীনত দাম দিবা লাগলি মোৰ দেহো আধ্যা অলব দিয়। তোমাৰ কি হয় এখেতে কেনকে জানব হা? নহয় মানে জাপি জুপি কইভা থবা কবাও পাৰে, মনত কৰকচোন। তাৰমানে তুমি এইটো ক'ব খুজিছা নেকি যে মই স্ক্ৰীন কেইখন ক'ৰবাত লুকাই থৈ পাহৰিছো? হেনে হেনে হ'ব দিয়কচোন, মাথাটো অলপ পাতলা হেন হৈছেতো। ৰবাচোন ৰবা ৰবা, আচ্ছা হাফিজ তুমিয়ে কোৱাচোন তোমাৰ মনত এই কথাটো কেনেকৈ সোমাল যে দোষটিয়ে চাইড স্ক্ৰীন দুখন থৈছে? ভাবা কথা নহয় দিয়ক, সঁচা কথা। থানা ডেকা পুলিচ আৰু নতুন পুলিচটো কৈছে নহয় এখেতে থোৱা বুলি। মাটি হলে ঘৰ বান্ধব নাকি? অবভিয়াছলি বান্ধিম। চব বুঢ়াথেৰ ঘৰৰ কাষত কইঠা তোলা ধাপটো যে আছে দেখিছি না, বাঁহৰ যে বেৰ দিয়া আছে, সেই কইঠা তোলা ধাপটোত আৰু এই কথা মাটি আছে, তাতে ঘৰ বান্ধক যায়। মাটিখিনি বিকিব নেকি? পলকতে লোৱা বুটলি সময়ৰ টিকনি আগফালে উৰে মামা জিলিকা জিলিকি। বন্ধু বেলেগ গান লগাইছি। ভাল ভাল ভালেই, আজি বা কাইলৈ শিৱসাগৰলৈ যাম। কিয়া? দেউতা ইয়াত আছে, মাৰ লগত কেইদিনমান থাকি আহোঁ তাতে। মায়েৰে কৈ এতে লৈ নাহে কিয়া? কিয় অকলে অকলে তাতে থাকে বুঢ়া মানুহ? নিজা ঘৰ বান্ধিলে আনিম। নিজা ঘৰ নাবান্ধে কিয়াতে? ঘৰ বান্ধিবলৈ নিজৰ মাটি নালাগিব। মাটি হ'লে ঘৰ বান্ধিব নাকি? অবভিয়াছলি বান্ধিম,
সব বহুরাথের ঘরের কাষত কইঠা তোলার ধাপটো যে আছে দেখছি না বাহর যে বেড় দিয়ে আছে ও সেই কইঠা তোলার ধাপটোত আর এ কথা মাতি আছে তাতে ঘর বান্ধক যায় মাটিখানি বিকিব নাকি হেগলা আপনি চিন্তা করবা নালগে আপনি ঘর বান্ধক যায় কেন কথা কয় হে এটা বেলেগর মাটিত ঘর বান্ধে গৃহস্থ আহি ঘর সোমাই যাব তাতে কায় সোমাবা নরে তুমি কলে হব নাকি মই কলে হব তো হেখনি মোর মাটি পিতি মোক দিছিল মই নুসুমালি কোনে সোমবা পারে যাক ঘর বান্ধি সুমে থাক হ্যালো কিবা তা ভাবি আছো এ আশীর্বাদ সেৱা কৰিছিলো হয় না কৰিছিলা তো তে আহো দক ওৱা এইজনী কাক মণ্ডলৰ বেমাৰটোৱে পালা নেকি ঠিকছে দি থৈছো বুঝিছা কাক দিলা কত দিলা থানাত ডেকা পুলিচ আৰু এইটো তোমাৰ শিৱ নহয় ৰবা ৰুদ্ৰ ৰুদ্ৰ বোলো তই নাকাৰে মানে এই কাণ্ডখন চোৱাচোন তুমি কি কৰিলে হাফিজ বোলা তোক মোৰ ঘৰলৈ পঠিয়াই দিছে মই বোলা চাইড স্ক্ৰীন কেইখনৰ সম্ভেদ জানো উহ সেইটো দেখোন মই জানোৱেই তাৰপিছত কোৱা থানাত সোমাই গৈ তোমাৰ এই মানে ডেকা বোলাটোক এই ৰবা এডাল বাজিলেই নহয় নাম কৈছিলাহে ডেকা পুলিচৰে ফোন ৰিচিভ কৰাচোন ৰিচিভ কৰা হেল্ল' অঁ অঁ গৈছিল নেকি আচ্ছা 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 অঁ থেংক ইউ ভাল কাম কৰিছে দিয়ক অঁ হয় হয় আচ্ছা ৰাখোঁ হৈৰা বৰ বেয়াকৈ ক'লা বোলে অঁ নকওঁবা কেলেহে সিহঁতক মানে তোমাক বেমাৰী মানুহ বুলিহে কনচিডাৰ কৰি দিছে নহ'লে লকাপত সোমোৱাই তলা লগাই দিলে অঁ তেনেকৈ কৈছে নেকি ঐ কিবা গণ্ডগোল কৰিব নেকি নাই গণ্ডগোল নহয় ব'লা হা একো নহয়তো জিলিকা জিলিকি তৰা কাষতে চিটিকি যদিহে কাষৰতে পৰে পলকতে লোৱা বুটলি সময়ৰ টিকনি আগফালে উৰে মামা জিলিকা জিলিকি বেলেগ গান লগাইছি মজুৰা এষাৰ কথা কওঁ বাহিৰত খুইদৰ পেহী বহি আছে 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 থাকক দ খুৰাদেও গা ধুবলৈ কৈছে পেহী আৰু খুৰীৰ কথা বাৰু বাদেই দিলোঁ খুৰাটো থকা দিনকেইটাত অন্ততঃ তুমি মোৰ মলে সাউট সাউটকৈ আহি নাথাকিবা নাহো ৰ'ব পুৰাদমে নাহাকেই থাকিম জৰুৰী কথা এটাহে ক'ব আহিছোঁ কোৱা আৰু যোৱা খুৰাই মোক বয়া বিপদত ফেলে দিছে বেলেগতো কথা দিছোঁৱে এফালে খুৰাকো কথা দিব লগা হ'ল কি ক'লা খুৰাক কথা দিছা অঁ খুৰাই মোক পচন্দ কৰিলাক না খুৰাই তোমাক পচন্দ কৰিলা গাৰ্জেণ্টে পচন্দটো কৰিবই খুৰাৰ ৰাইট আছেতো তোমাক বৰলাৰ বাবে নহয় হে আপোনাক গেলি পচন্দ কৰিছে মই বাধ্যত পৰি হ'ম বুলি ক'লো আপোনাক আহি খুৰা এতিয়া ক'ব আপুনি কিন্তু নহওঁ বুলি ক'ব আপুনি হম নৰলি মই কিন্তু ধৰ্ম সংকটত পৰিম বৌ এটা কথা ক'লো তোক তই মনত ৰাখবি মই কিন্তু যোনে যি কয় সেই কাম নকৰো মোৰ মনে যিটো শুদ্ধ বুলি ভাবে সেইটোহে কৰি সেইটো এটো নিয়ম অ বাবা ভালে আছ আছো আছো আপোনাৰ ভাল আছো দে বাবা ভালে কালি দেখা নাপালোৱে বাবা অনশনো অ মই নাছিলো অ ই এগলা ভেক ভাওনা নাচা বুলি পলেচি এটা অনো ইছ কিয় কম মই ভেক ভাওনা বুলি বাৰু মোৰ কাম আছিল সেইকাৰণেহে বুধে কৈছি দে মোক তই ইচ্ছা কৰি টাউনক গৈছা বুধে আৰু দেউতাকো এগলা ভেক ভাওনা চাবা হাক দিছা বুধেশ্বৰ আজিকালি খুব টেঙৰ হ'ল ঘূৰি দৌ সিহে এইবোৰ কথা কৈছে আহ দিয়ক হয়তো দেৱ এগলা ভেক ভাওনা এইটো হৈছিল অ খুৰা অ মাজনী মাষ্টৰ দাদা ঘৰত নাই নাই হেডচাৰতালৈ ওলাই গৈছে বুধে দাদাও নাই নেকি নাই তাৰ আকৌ ৰাতি ৰাতি টিউচন থাকে নহয় ইমান ক'লোঁ বোলো ৰাতি কিয় টিউচন কৰিব লাগে দিনত কৰ কিয় হে খুৰা দিনত কিয় কৰিব লাগে গোটেই ৰাইজখনে দেখোন বৈষ্ণৱী কথা বেয়াকৈ কয় গিৰিয়েকজনৰ বোলে ক'ৰবাত হাপ লগন নে ক'ৰবাত চাকৰি কৰে হ'ল কি হ'ল সিও মোৰ নিজৰ ল'ৰাৰ দেহ দিয়াচোন তাৰ বদনাম হ'লে মনত বৰ দুখ পাম নহয় অঁ বাবাৰ লগত কিবা কথা আছিল নেকি
কিবা কথা এটা সুধিব লগা আছিলে। মোকেই সুধিব পাৰিবা দিয়া, সোধা কি সোধা? আপুনি নৰেদক খুৰা পাৰুই জানো চা, কিবা ইংৰাজী আৰ্টিকেল এটা বুজি পোৱা নাইহে? অ, সেইটো হ'লে মই নোৱাৰিম দেই, সেইটো বস্তুৰ ওপৰত মোৰ একেবাৰে দখল নাই। জীৱনৰ অভিজ্ঞতাৰ ওপৰত কিবা লাগে যদি ক'ব পাৰিম, বহুত কথাই তোমালোকক শিকাব পাৰিম। হৈ দক খুৰা, আহোঁ দক। অ' ৰ'বা চোন ৰ'বা, কিবা ক'ব খুৰা। এই নামনি অসমত ছোৱালী সংখ্যা কম নেকি বাৰু? কিয় বা ক'লা খুৰা? এই বাবাৰ কাৰণে ছোৱালীজনী ঠিক কৰিব নোৱাৰিলোঁ নহয়। এই তোমালোকৰ গাঁৱৰ ফালে বাৰু এই বহুত আপি আছে, চাবা নৰি, দাদাৰ গতে পচন্দই নহ'ল। আহোঁ দক খুৰা। দাদাৰে থাকলি সুনীতা আজি এনেকৈ বিপদত পৰিলা কইনা। কিহৰ বিপদ আব? ইংৰাজী বুজি নাপায় মাষ্টাৰ দাদাক গেলি ৰখি থকাটো ও আগফালৰ পৰা বিপদ আনে হৈছে দেচোন। আগফালৰ পৰাই চাবা গেলি হৈ ৰীতাৰ বাপাকে চাকৰি কৰে ৰব। পিয়নৰ চাকৰি জানো, মই গৈছো নহয় সিহঁতৰ ঘৰলৈ। চাকৰি কি ডাঙৰ কথা নহয় হে খুৰা, চাকৰি ভাগ্য চকৰি। জয়া, দাইদেৰে গুৱাহাটীৰ পেৰেক এখন দেখা পাব না কি মন এখন কৰা চেলফি চুঠা ফেচবুক খান। দাদাৰ তো এণ্ড্ৰইড ফোন নাই, ক'ত দেখা পাব? দাদাইতো ফেচবুকো নকৰে। চব জেগাত তো অনাখন কৰিব নাপয়, কৰো বুলি তো ফেচবুকো কৰিব নাপয়। কে হাইলা অনাখন কৰা মানুহ পালিয়ে ফেচবুক কৰিব পাৰিব বুলি আপোনাক কোনে ক'লা? এনেও কৰিব পাৰিব, এণ্ড্ৰইড ফোন হ'ব লাগিব। আছেতো দাইদেৰ ফোন। কি ফোন দাদাৰ? নামটো পাহৰি গেলো ৰবা, কিবা চেও চাৱা। কি চেও চেও হে? কিবা বোলে চাই নাযাৰা, ও বেছি দিন নিতিকে বোলে। কত গেছিলা চিন্তা বাই, আমাৰ লগত কথা পাতি আছিলা? থাকবো যা আমাৰ লগত কথা পাতি, হত্ৰে হত্ৰে ঘুমটি মাৰি আছে শুনা নাই? খুৰাৰ লগত নাওমান কথা পাতিলো। কোনে খুৰা? মাষ্টৰ দাদাৰ পিতাকৰ কথা কৈছো, বৰ ভাল লাগে খুৰাৰ লগত কথা পাতি। কিবা ইংৰাজী আৰ্টিকেল এটা মাষ্টৰ দাদাৰ লগত ডিছকাছ কৰা কথা আছিল, দাদা ঘৰতে নাই। তহকে কিবা মনটো বেয়া লাগি গেল হা? কি আহে বৌ? দাইদেৰে গেলি মনত পৰি গেল হা, দাইদেৰে থাকলি সুনীতা আজি এনেকে বিপদত পৰিলা কইনা। কিহৰ বিপদ আব? ইংৰাজী বুজি নাপায় মাষ্টাৰ দাদাক গেলি ৰখি থকাটো ও আগফালৰ পৰা বিপদ আনে হৈছে দেচোন। আগফালৰ পৰাই চাবা গেলি হৈ তে আজি দাইদে থাকলি তহকে বুজি দিলা গৈ, কম ইংৰাজী জানা মানুহ দাইদে। স্কিন দোকান যদি হৰাইছে কি হ'ব এথেন? দীপু বৰ্মনক মই ক'ৰ পৰা পইচা দিম? দোকানকে স্কিন হৰলি মোক সোধা এৰব? মই কেনেকৈ জানিমে? আপোনালোকেতো জানেই মোকো আৰু ৰ গুলাচ খায়ে ও ঘৰ গুচি আহিলো। তে কি হ'ব এথেন, কাই জানব? ৰীতা ক'ব পাৰব, কিন্তু ৰীতাক ফোন কৰি সুধকচোন। ইয়াই মাইদিয়াৰক ফোন কৰিবাই মোৰ ফোন নাই, এতিয়া মই ৰীতাক কেনেকৈ ফোন কৰিম? এটা কাম নকৰেকে, ওর ইটা ঘরতে আছে, ঘরত যা খুঁটি আও। হায় আল্লাহ, কি হয় এথান আল্লাহ হে জানে। দুখানকে স্কিনর দাম দিবা লাগলি মই দেহ মারা যাবা লাগবো দিয়ক। ইয়ে ভগবান, ইমান ঠৌগাকে অনাশান্ত হয়ে গেল, ইটা স্কিন দুখানে হরাল না দেখছি না খুড়া কারবার। কি হল ন ও ম অনাশন করতে ব্যবহার করা স্কিন দুখান বলে হরাল? ৰাম, কোনে নিলে? চাক চোন চাক, ইতা হাফিজ ভাইজানে দাম ভৰিব লাগিব বুলি ভয় হৈছে। হ'বতো, হাফিজ গ'লেই হ'বলা। হৰেলি এতিয়া ৰীতাই দাম ভৰিব লাগিব, অ ৰীতাৰ তাকে গেল। সিহঁতো বৰ বেছি ধনী মানুহ নহয়, ক'ৰ পৰানো দিব তাই? ৰীতাৰ বাপাকে চাকৰি কৰে ৰব। পিয়নৰ চাকৰি জানো, মই গৈছো নহয় সিহঁতৰ ঘৰলৈ। চাকৰি কি ডাঙৰ কথা নহয় হে খুৰা, চাকৰি ভাগ্য চকৰি। যা চাকৰি থাকে তাৰ বোলে ভাগ্য চকৰি ঘূৰে, এ আখৰা কথা মাইদিয়াৰে সদায় কৈছিল। ও মই চাবই থৈছিলো, ইয়ে ইয়ে শুয়ে গেলান পাও। এতিয়া মানে মোক সান্তনা দিবলৈ আহিলে,
কালিয়ে দিব লাগিছিল সান্তনা পিছে কালি কিবা অসুবিধা হলেন পাওঁ আমাৰ বাবাই এইবোৰ নাটক খুব বেয়া পায় অনশনৰ কথা গম পাই সি চহৰলৈ গুচি গ'ল ফোন কৰি মোক ক'লে যে যেনেকৈ মৰে মৰি থাকক তই কিন্তু ঘৰৰ পৰা একদম নিহিলিবি দেখলা খাটে হি গন পাউলি নেসলে মান্স আৰু জুনিয়ৰ হৰলিক্স।